ল্যান্ডস্লাইড কাশ্মীৰেৰ সোল মাৰ্কেট ল্যান্ডস্লাইড স্নোফল হল না পিছ আগলৈ যাব পাৰ না পিছলৈ যাব পাৰ মই মোৰ সপোন জিটু জিটু ৰত্নাকৰ জি জি কৰিব নোৱাৰিলো যাতে সিনেমাখন চাই এনেকুৱা অনুভৱ নহয় এটো কম্প্ৰমাইজ কৰিলো এটো হয় জেনেৰেলি অসমীয়া ছবি ক্ষেত্ৰত গজা টোটেল টিমৰ ছবি এখন ছবি কষ্ট কৰিছে নমস্কাৰ প্ৰিয় দৰ্শক আজি মোৰ হৈতে এগৰাকী এনেকুৱা ব্যক্তি আছে যাক আসলতে চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই অসমীয়া সিনেমা জগত দপদপাই থকা আমাৰ সকলোৰে মৰমৰ সবাতোক জনপ্ৰিয় অভিনেতা যতীন বৰা যাক অসমীয়া সিনেমাত আমি শাহৰুখ খান বুলি কওঁ অসমীয়া সিনেমাৰ শাহৰুখ খান যতীন দা প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছো এখন সিনেমা বহু চৰ্চিত সিনেমা ৰাঘৱ আহি আছে ৰাঘৱৰ এটাৰ পিছত আনটো গান মুকলি কৰা হৈছে ছ'চিয়েল মিডিয়াত কেনেকুৱা অনুভৱ এই মুহূৰ্তত মই খুব ভাল লাগিছে যেটো আমি অলৰেডি প্ৰথমতে টিজাৰ দিলো তাৰ পিছত বিশ্বকৰ্মাৰ ওপৰত এটা গান আছিল সেই গানটো আমি এৰিলো এতিয়া লাজ জুৱা কালি আমি 4টা বজাত এৰিছো সিলমিল টুপনিতে এই গানটো আৰ লাডাখ কাশ্মীৰত আমি শুটিং কৰিলো আৰু ইমান সহাৰি পাইছো দৰ্শকসকলক নিউজ 18 অসমৰ জৰিয়তে সকলো দৰ্শকক যিসকলে ফোন কৰিছে বা মেছেজ দিছে দিপলাই গানটো যে আকোৱালি লৈছে কিয় জুৱা কালি 4টা বজাত আগলৈকে এটো জেবি প্ৰডাকচনৰ গান আছিল 4টা বজা পিছত দৰ্শকৰ হল আৰু দৰ্শকে ইমান সহায় দিছে তাৰ কাৰণে ধন্যবাদ জনাইছো সমূহ দৰ্শকক গানটো কষ্ট কৰিছো আমি যথেষ্ট এতিয়া 24 ঘণ্টাত প্ৰায় 2 লাখ সৰাসৰি 24 ঘণ্টা হোৱা নাই তথাপিও ভিউয়াৰ্স তো বাহিছে আৰু এটা নতুনত্ব আনিব বুলি মই আশা মই সদায় এটা কথা কম মোৰ অভিজ্ঞতা হৈছে বা অভিজ্ঞতা বুলি কেনে 32 বছৰ মই এটো লাইনৰ লগত জড়িত হৈ আছো কম বেছি পৰমানে যিকোন কিছু ৰত্নাকৰত কিবা এটা নতুনত্ব আনিবলৈ চেষ্টা কৰিছিলো তাৰ পিছত আমি ৰাঘৱত মোৰ খুব সপোন মানে কাশ্মীৰত গৈ শুটিং কৰা মই জুবিন গাৰ্গ তাৰছত আমাৰ টিমটুক মই কওঁ যে আমি কাশ্মীৰৰ নিচিনা জাগাত আমি শুটিং কৰিব যাম আৰু যোৱাবাৰ হেতু হৈ নথিল ৰত্নাকৰ যেটো পুলৱামা এটাক হৈ গল তাৰ পিছত আমি এটা ৰাঘৱত শুটিং কৰিছো বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছিল আমি শুটিং কৰিবলৈ গৈ প্রায় এটো কম নাই এটা না লাগে মানে মই একচুয়ালি মই আমি কি কৰিলো 8 দিন আমি শুটিংৰ কাৰণে লৈছিল তাৰে 6 দিনত গানটো খেলিব 7-8 আমি বাফাৰ লৈছিল দুটা দিন এক্সট্ৰাকে লৈ গৈছিল তাত গৈ আমি 18 দিন আমি 5টা দিন বহি পেলাই 18 দিনত আমি ব্যাক কৰিব লগা হৈছিল তাৰমানে কি আমি আমাৰ কাৰো তেনেকুৱা ধৰণৰ অভিজ্ঞতা নাছিল তেনেকুৱা জায়গাত গৈ শুটিং কৰিবলৈ প্ৰায় 16-17 দিনৰ টিম গলো গৈ পেলাই ল্যান্ডস্লাইড হল সোল মাৰ্কেট ল্যান্ডস্লাইড কাশ্মীৰেৰ সোল মাৰ্কেট ল্যান্ডস্লাইড স্নোফল হল না পিছ আগলৈ যাব পাৰ না পিছলৈ যাব পাৰ এটো কেতিয়াৰ কথা আছিল আমাৰ মেট আমি যেটা শুটিং কৰিছিলো আমাৰ গানটো ৰোমান্টিক গানটোৰ কথা কৈছো সো সবেটা ডিসিশন ললে যে নাই আমি ব্যাক কৰো জি হল হল আমি বাকিখিনি ব্যাক কৰি আমি কিন্তু মই জোৰ দিলো কি কি যে যোৱা বছৰটো ৰত্নাকৰত এটো হল ৰাঘৱত হেতু হ'ব নালাগে কষ্ট কৰিম সকলোকে কলো যে 5 দিন আমি বহি আছো 18 দিন গানটো শেষ হল সকলৰ ভগৱানৰ কৃপাত মানে সকলৰ আশীৰ্বাদত অসমৰ পৰা বহুতে মোৰ আমাৰ লাইনৰ মানুহে মোক ফোন কৰিছে যে ততে ঘুৰি নাইবি গানটো শেষ কৰি পেলায়া সকলে সাহস দিলে আৰু দৰ্শকৰ এটা নতুন গান দিব কাৰণে চেষ্টা কৰিলো আৰু যথেষ্ট ভাল পাইছে মানে আপোনালোকে 8 দিনৰ বাফাৰ টাইম লৈ গৈছিল কিন্তু 18 দিন লাগিল হয়নে আমি বাফাৰ দুদিন লৈছিলো 6 দিন আমি শুটিং কৰিছো মোট 8 দিনৰ সময় লাগিল 8 দিন সময় লৈছিল কিন্তু লাগিল 18 দিন 18 দিনত আমি 5 দিন আপুনি বহিছো বহাৰ পিছত বিভিন্ন হয় কিছুমান আমাৰ টেকনিশিয়ান হক সকলে নিশিতা গোস্বামী মোৰ ওয়াইফ নবনীতা নিশিতাতে ডেফিনেটলি ভয় খাব এনেকুৱা এটা সিচুৱেচনত মানে না আগলৈ যাব পাৰে না পাছলৈ যাব পাৰে ল্যান্ডস্লাইড হৈছে গাড়ীবিলাক বৰফেৰে হেঁচা মাৰি মাৰি ধৰিছে হিম ঠাণ্ডা তাৰ কাৰবাৰ মানে সকলো এটা এটা পজিটিভনেছ এটা লৈ আছে যে আজি এটা দিন গল নাই কালিলৈ ভাল হ'ব বতৰ কালিলৈ ভাল নহ'ল তাৰ নেক্সট টাইমকে গৈ 5 দিন গল না সকলে মই এটা কথা কলো যে আইসু যেটা কামটো শেষ কৰি যাম সকলে মোক সহায় কৰক আৰু জেবি প্ৰডাকচন হেকাৰে মই কয় এখন যতীন বৰা সিনেমা নহয় এখন জেবি প্ৰডাকচনৰ ৰাঘৱখন হৈছে টোটেল টিমৰ ছবি এখন সবে কষ্ট কৰিছে সাহাদিয়া লৰাটোৰ পৰা আৰম্ভ কৰি টেকনিশিয়ান লকে মেকআপ মেনটো লকে আৰ্টিষ্ট লকে প্ৰত্যেকজন ড্ৰাইভাৰটো লকে গাড়ী সকলে কষ্ট কৰিছে আৰু তাৰ ফলত আজি সুন্দৰ গান এটা আপোনালোকক উপহাৰ দিব পাৰিছো নিশ্চয় আৰু কিমান সুন্দৰ এটা ৰিজাল্ট আপুনি পাইছে কি কষ্টৰ ফল নহয় জানো ৰত্নাকৰত আপুনি যিখিনি দিছে সুপাৰ ডুপাৰ বক্স অফিস সুপাৰ ডুপাৰ হিট এখন ছবি আৰু এই ৰত্নাকৰৰ সফলতাৰ পিছত এতিয়া আপোনাৰ যতীন বৰা বুলি ক'লে ৰাইজৰ এক্সপেকটেশন বাঢ়ি যায় গতিকে নতুনত্ব কি থাকিব ৰাঘৱত আসলে ৰাঘৱ হৈছে এটা ড্ৰাইভাৰ ক্যাৰেক্টাৰ এটা হি আসলে ৰাঘৱ এটা ড্ৰাইভাৰ ক্যাৰেক্টাৰ ওপৰত ছবিখন গৈছে আৰু ব্যৱসায়িক সফল ছবি এখন কৰিব কাৰণে জি লাগে ৰোমান্স অ্যাকশন ইমোশন আৰু মই এটা কথা ক'ব পাৰো ৰাঘৱক পিন্দু প্ৰত্যেকজনে নিজক দেখা পাবো পৰিয়ালৰ মানুহে সকলো একেলগে বহি উপভোগ কৰিব পাৰে এখন ছবি যত আমাৰ কিছুমান অসমীয়া ছবি মনত পেলাব আৰু মই দৃঢ় বিশ্বাস যে ছবিখন চাই মানুহ হতাশ নহয় ইমোশনাল সিন বহুত আছে আৰু মোৰ কিছুমান সিন মই নিজেও কৈছো যে নিজে ডাইৰেক্টৰ হৈ পেলাই কৈছো জি জি কাম ধৰক বেলেগ ছবিত কৰিব নোৱাৰিলো সেইকাৰণে নিজৰ ছবি বুলি সুবিধা লৈছো এগিটা ইচ্ছা আছিল যে নিজৰ ছবি বুলি এগিটা সিন কৰিছো কিন্তু আলটিমেটলি ৰিজাল্টটো ভাল ওলাইছে আৰু মই দৃঢ় বিশ্বাস সিনেমাখন ৰাইজে ভাল পাব দিনক আপোনাৰ সপোন এটা পূৰণ হ'ল কাশ্মীৰত শ্যুটিং কৰাৰ সপোন আছিল সিলমিল দুপনি সেই সপোন পূৰণ কৰিলে আপোনাৰ নহয় জানো আৰু ৰাইজে ইমান সুন্দৰকৈ আকলি লৈছে আৰু কোৱা হয় যে অসমীয়া ছবিৰ দুৰ্যোগ চলি আছে কিন্তু এই দুৰ্যোগৰ মাজত এনেদৰে এখন পিছত আনখন সফল ছবি যতীন বৰাই আমাক দি আহিছে কথা হ'ল ছবি এখন ৰিলিজ পোৱাৰ পিছত ৰিলিজ পোৱাৰ পূৰ্বে প্ৰচাৰ অভিযানত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয় আজিকালি সোশ্যাল মিডিয়াৰ যুগ যথেষ্ট অৰিহণা আছে তাৰ মাজতো বিভিন্ন কৌশল অৱলম্বন কৰা হয় প্ৰচাৰৰ ক্ষেত্ৰত যেহেতু 27 অক্টোবৰত ৰিলিজ হৈ আছে ৰাঘৱ গতিকে প্ৰচাৰত কেনেদৰে গুৰুত্ব দিয়া হৈছে প্ৰচাৰ মানে কি হইছে মই এবাৰ আমি বিভিন্ন থিয়েটাৰ বিলাকত মই গৈছো যেটো থিয়েটাৰ বিলাক আমি উছৰতে আছে থিয়েটাৰ বিলাকত গৈছো আৰু বিশেষকৈ মই কি কৰিছো বিভিন্ন স্ট্যান্ড আমি ফাৰ্স্ট টিজাৰ টু লঞ্চ কৰিছো আমি পল্টন বজাৰৰ যিসকল গাড়ী চালক আছে তেওঁলোকক লৈ পেলা টিজাৰ টু লঞ্চ কৰিছো আৰু তেনকা ধৰণৰ কিছু ক্যাৰেক্টাৰটো আৰু মই তেনকা ধৰণৰ প্ল্যান কৰিছো আপোনালোকে দেখুৱাই থাকিম এতিয়া কৈ দিলে হে মজাটো নাপাব কিছু প্ল্যান কৰিছো আপোনালোকক থাকিব লগত দৰ্শকক দেখুৱাম এটা সিনেমাৰ ক্ষেত্ৰত প্ৰচাৰটো খুব জৰুৰি বলি মই ভাবে এখন ছবি যেটা দৰ্শকৰ মাজলৈ লৈ যায় আৰু প্ৰচাৰৰ ক্ষেত্ৰত মই ভাবো জেবি প্ৰডাকচনে কেতিয়া কম্প্ৰমাইজ কৰা নাই এবাৰ নকৰা আমি আপাৰ আসাম লোৱাৰ আসাম বিভিন্ন জায়গাত গৈ আমি ছবিখনৰ বিষয়ে কম আৰু এখন সাধাৰণ মানুহ এজনৰ ওপৰত ছবিখন আছে তাত লোকেশন ভেৰিয়েচন পাবো মই আকৌ কৈছো যে পৰিয়ালৰ প্ৰত্যেকজন মানুহে সেই ছবিখনত মই নিজক ৰিলেট কৰিব পাৰিব আৰু মই আশাবাদী যথেষ্ট গতিকে পৰিয়ালৰ সকলোৱে বহি উপভোগ কৰিব পৰা এখন উপভোগ্য ছবি হ'ব ৰাঘৱ এই প্ৰতিশ্ৰুতি ইতিমধ্যে ৰাঘৱ অৰ্থাৎ যতীন বৰাই আমাক দিছে আমি 27 অক্টোবৰলৈ সকলোৱে অপেক্ষা কৰিব লাগিব কিন্তু যতীন দাৰ জানিব বিচাৰিম গান কিমান থাকিব মুঠ গান কিমান থাকিব দুটা গান ইতিমধ্যে ৰাইজে আকোৱালি লৈছে টিজাৰটো আকোৱালি লৈছে তাৰছত নেক্সট বিশ্বকৰ্মা পূজাৰ গানটো মই কিয় কৰিছো যেহেতু বিশ্বকৰ্মা পূজা 17 ছেপ্টেম্বৰত আছে আৰু 17 ছেপ্টেম্বৰটো বেলেগ পূজাৰ দিন ইফাল হিফাল হল 17 ছেপ্টেম্বৰটো আসমতে একেই থাকে যেনে বিশ্বকৰ্মা পূজাটো আৰু বিশ্বকৰ্মা পূজাৰ উপলক্ষে যেটো গানটো অলপ আগতেকে এৰিছো মানে শুনি যাতে ৰিলেট কৰিব পাৰে এটো বিশ্বকৰ্মা পূজা গান আৰু যথেষ্ট শুনিছে তাৰ পিছত ৰোমান্টিক গান মোৰ মোটামুটি সিনেমাখনত আৰু এটা গান মোৰ মাকৰ ওপৰত এটা যেটো সুন্দৰ গান সেই গানটো মই অতি সোনকালে এৰিম 15 তাৰিখে মই বিশ্বকৰ্মা নেক্সট গানটো যত সুমিয়ে থাকিব জিভিটেশ নিশিতা গোস্বামী থাকিব অলপ হ্যাপি মুডৰ এটো গান সেই গানটো মই 15 তাৰিখে ৰিলিজ কৰিম তাৰ পিছত মাৰ ওপৰ যেটো গান অলৰেডি বহুত পপুলাৰ হৈছে গানটো মাকৰ ওপৰত লৈ আৰু সেই গানটো ৰিলিজ কৰি মোটামুটি আপুনি চাৰিটা গান বুলি ক'লে ভুল নহব যেটো বিশ্বকৰ্মা গানটো ৰিপিট হৈছে আকৌ এবাৰ তেতিয়া কি হয় সিচুৱেশনটো অলপ চেঞ্জ হৈছে লোকেশন চেঞ্জ হৈছে কিন্তু সুৰ এটাই হ'ব মোটামুটি চাৰিটা গান বুলি আপুনি ধৰিব পাৰে এটা কথা হল মই যেতিয়া আৰম্ভণিতে কৈছিল যে অসমীয়া সিনেমাৰ দুৰ্যোগ গতিকে আপোনালোকে ইমান সুন্দৰ সুন্দৰ সিনেমা উপহাৰ দি আছে কোট হেই খুৰুঙাটো ৰৈ গৈছে আসলতে মানুহ কিয় ওলাই অহা নাই তাৰ মাজতো বহুতে ওলাই আহিছে আপোনালোকৰ ছবিকেখন সকলে আকোৱালি লৈছে গতিকে ৰাঘৱক লৈ কি আশা কৰিছে ৰাইজে সিনেমাটো ডেফিনেটলি কাঞ্চনজংঘা মিছন চাইনা তাৰ পিছত ৰত্নাকৰ কৰিলো এতিয়া আমাৰ ডক্টৰ বেছ বৰুৱা যথেষ্ট ভাল পাইছে শ্ৰী ৰঘুপতি যথেষ্ট ভাল পাইছে আসলতে মই আশাবাদী যেহেতু একো কামেই মই ধৰক নিজৰ ছবিৰ ক্ষেত্ৰত মই কৈছো মই বেলেগ সিনেমাত মই অভিনয় নাই কৰা মই আফটাৰ ৰত্নাকৰ মোক আপোনালোকে ছবি বুলি কতো দেখা পোৱা নাই মই ইমান বছৰ ওয়েট কৰিছো আৰু ছবিখনত কনসেন্ট্ৰেট কৰিছো আৰু দৃঢ় বিশ্বাস এই ছবিখনে এটা মই যেটো ইনভলভ নিজে ডাইৰেক্টৰ আৰু কিছুমান কাম মই কৰিছো 4 বছৰ গ্যাপৰ পিছত এই ছবিখন কৰিছো ৰত্নাক যেটো কোভিডৰ কাৰণে আমি কৰিব নোৱাৰিলো আৰু মই জি ধৰক মনত আহিছে আমাৰ টিম আছে টোটাল টিমৰ লৈ বহি পেলাই আমি আলোচনা কৰি পেলাই ৰাঘৱ ছবিখন আনিলো আৰু 4 বছৰ পিছত আকৌ কাম কৰিছো যেটো অহা বছৰ মই আকৌ দৰ্শকে জানে যে মই প্ৰায় 6 বছৰ মই ভামেমান থিয়েটাৰৰ পৰা আঁতৰি আছো অহা বছৰ মই আকৌ ভামেমান থিয়েটাৰ যাম অসমৰ ৰাইজক নাটক কৰিব ইচ্ছা থিয়েটাৰত থাকিম আৰু ৰাঘৱ লৈ এটা কথা কও মই মোৰ সপোন যেটো ৰত্নাকৰ জি কৰিব নোৱাৰিলো যাতে সিনেমাখন চাই এনেকুৱা অনুভৱ নহয় এটো কম্প্ৰমাইজ কৰিলে এটো হয় জেনেৰেলি অসমীয়া ছবি ক্ষেত্ৰত মই চাওঁ আৰু আশাবাদী মোৰ পিছত উঠি অহা প্ৰজন্ম সকলে এই ধৰণৰ কাম কৰি আহক যেটো আমাৰ অসমত বহুত ট্যালেন্টেড ল'ৰা ছোৱালী আছে তেওঁলোকক উঠি আহক অসম মানে তেওঁলোকক আমি প্লেটফৰ্ম এটা দিব কাৰণে চেষ্টা কৰিছো আৰু প্ৰযোজক ওলাই আহিছে বহুত প্ৰযোজক ছবি কৰিব কাৰণে আৰু আশাবাদী অসমীয়া ছবি আৰু আগবাঢ়ি যাওক আৰু সকলে আহক অসমীয়া ছবিছ নিশ্চয় আৰু জতিন দা হতৰ যদি সিনেমা জগতখনত এনেকুৱা ধৰণৰ কাম নকৰে তেতিয়া হলে অনুপ্ৰেৰণা কেনেদৰে পাব গটিকে অনুপ্ৰেৰণা পাব ভৱিষ্যত প্ৰজন্মই জতিন দা হতৰ দ্বাৰা এই মান সুন্দৰ সুন্দৰ কাম যেহেতু কৰি আছে গটিকে অসমীয়া সিনেমা উদ্যোগ তনকিয়াল হৈ উঠিব তেওঁ নিজেও ভ্ৰাম্যমান জগতৰ সৈতে জড়িত হাবছতে ভ্ৰাম্যমান থিয়েটাৰত আমি পুনৰ পাম সিনেমা জগত ভ্ৰাম্যমান জগতত দবদপাই থকা জনপ্ৰিয় অভিনেতা জতিন বৰা গটিকে ৰাঘৱ আহি আছে ৰাঘৱক অসমৰ ৰাজে আকৱালি লব বুলি যথেষ্ট তেওঁ আশা প্ৰকাশ কৰিছে আৰু যথেষ্ট আত্মবিশ্বাস কি ছবিখনত কোনো ধৰণৰ কম্প্ৰমাইজ তেওঁ কৰা নাই ছবিখনৰ কোটে গটিকে এখন সুন্দৰ উপভোগ্য ছবি তেওঁ দাবী কৰিছে ৰাঘৱ আহি আছে আপোনালোকৰ বাবে অহা 27 অক্টোবৰত হয়নে কি কব 27 অক্টোবৰ অসমৰ বিভিন্ন চিত্ৰগৃহত ৰাঘৱ আহিব সাওক অসমীয়া ছবি আগুৱাই লৈ যাওক যেটো মই এটা কথা কও অসমীয়া ছবি লাহে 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 এটা ডাঙৰ ছবি কৰিব মানুহ বাহিৰৰ পৰা আহিছে আৰু মই আশাবাদী অসমীয়া ছবি উদ্যোগটো আৰু আগুৱাই যাব बहुत बहुत शुभेच्छा जतिन दा ह्यूज सक्सेस होक राघव धन्यवाद